স্কোরলে 5 টাকা ফাইন আপনাৰ পাব তো বা সার ঘুরি আছে তো একদম তো হাই গাইস আমি আজি আইছো দিঘলি পুখুরীত বহুত দিনৰ মাৰত মানে ইয়াতে মানে লকডাউনত খোলা নাছিল বহুত দিন খুলিছে মূৰত খুলিছে তো আজি ভিতৰত যাওঁ কেইটকা টিকেট কি কথা আজি ফাৰ্ষ্ট টাইম আহিছো তো আপোনালোকক জনাইছো তো আহক ডাঙৰ মানুহ আহিলে 10 টকা টিকট ইয়াত কম বেছ কিবা মানে বেছি মানুহ আহিলে কিবা কম বেছি এনেকুৱা আছে নেকি চিলড্ৰেনটো 5 টকা হয় ন তো এতিয়া মানে চব খোলা হৈছে গোটেইখিনি মানুহ চানুহ আহিছেনে বহুত পানী দিছো বন্ধ ৰাখিছে নেকি তো বাকীখিনি দেখাই আছো তো চাই থাকক তো আমি আগলৈকে গৈ আছো তো চাই লওক আপোনালোকে কথাখিনি দেখাই আছো এইপিনে চাব পাৰে এতিয়া বৰ্তমান মানে পানীৰ এইটো বন্ধ কৰি থৈ দিছে পানীত নাৱত ধোৱা মানে সেইটো মানে বন্ধ আছে এতিয়া আৰু বাকী আজি ইমান কৰোণাৰ কাৰণে বেছি মানুহ চানুহ অহা নাই এতিয়া বৰ্তমান চাব পাৰে আপোনালোকে মানে নাও সেইটো বন্ধ কৰি থৈছে মানে কিবা প্ৰব্লেম হৈছে মানে বন্ধ কৰি থৈছে তাতে আপুনি চাব পাৰে গোটেইখিনি একবাৰ এখানে একবাৰ গোটেইখিনি দেখাই দিয়া গাইজ দীঘলি পুখুৰীত আহিলে এটা কথা মনত ৰাখিব তো এইখিনি টাচ কৰিব মানে মানা কৰিছে তো টাচ কৰিলে ইয়াত লিখা আছে ডুনট টাচ আই লাভ গুৱাহাটী তো যদি এইখিনি চুই যায় তো 500 টকা ফাইন হৈ যাব আপোনাৰ এইটো এইটো টাচ কৰিব মানে মানা কৰিছে এই আমাৰ চাপ এই ছাৰ ঘূৰি আছে তো এইটো যদি এইটো মানে টাচ কৰিব মানা কৰিছে তো টাচ কৰিলে 500 টকা ফাইন আপোনালোকক তো বাছ ইয়াত লিখা আছে ডুনট টাচ আই লাভ গুৱাহাটী এইটো স্পেলিংখিনি মানে টাচ কৰিব মানা কৰিছে এই ছাৰ লাঠি লৈ ঘূৰি আছে তো এইখিনি আপোনালোকে ইয়াত আহিলে সাৱধান হ'ব হেল্ল' গুৱাহাটী সোণা হীৰাৰ মাটি ৰাতিপুৱাই ভৰি পৰে হাজাৰ হাজাৰ গাড়ী হেল্ল' তো গাইজ আপোনালোকে চালক বাচ্চাৰ বস্তুত মই উঠিছো অ' হকী তোৰ নাম কি ক'ত ঘৰ কাৰ লগত আহিছা হ'ব দে ক তো গাইজ এইখন মানে দীঘলী পুখুৰী বৰ্তমান খোলা দিছে তো আপোনালোকে ইয়াতে আহিব পাৰে খালি এটাই আপোনালোকৰ এটা প্ৰব্লেম আছে যে এইটো পানীৰ সেইটো মানে খোলা দিয়া নাই পানীৰ যোনটো নাও চলায় সেইটো মানে এতিয়া বৰ্তমান খোলা দিয়া নাই আৰু বাকী চব অল এভ্ৰিথিং য'ত যোৱা যেনেকৈ যোৱা চব ইণ্ডিয়াছ আগৰ দৰে আহি গৈছে ক'ভিড খালি নিয়মখিনি মানি ল'ব লাগিব বাকী চবখিনি হৈ যাব ইয়াতে চাব পাৰে আপোনালোকে ইয়াতে আহি পূৰা ফুল বুলি গৈছে পূৰা পানীত নাৱৰ অৱস্থা চব বেয়া হৈ গৈছে মানে বৰ্তমান নামৰ সেইটো খোলা দিয়া নাই ক'ভিডৰ কাৰণে তো বৰ্তমান বাকী চব খোলা দিছে বাকী চবখিনি আপোনালোকে আহি কিনে এনেকৈ ঘূৰি চাব পাৰে তো এইখিনিয়ে বিশেষ একো নাই বেছি মানুহ ক'ভিডৰ কাৰণে বেছি মানুহ চানুহ অহা নাই বৰ্তমান বন্ধ হৈছে তো এনেই মানে যাত আহিলোঁ আজি মানে অকণমান ফুৰিব আহি কিনে ভিডিঅ' এটা বনালোঁ মোৰ লগত আছে মোৰ লগত আছে কপিল আৰু এই দাদা আছে আমাৰ লগত আহিছে তো চাই লওক আপোনালোকে বাকীখিনি তো গাইজ তো ইয়াতে চাব পাৰে ইয়াৰ চাৰ্জাৰত আহিলে বেলেগৰ দোকানত গ'লে 10 টকা এই চাৰ্জাৰত আহিলে অনলি 5 টকা 10 টকীয়া বস্তু নাই চব 5 টকা তো দীঘলী পুখুৰীত আহিলে তো চাৰ্জাৰ দোকানত বস্তু ইয়াতে আইচক্ৰীম এইখিনি খাই ল'ব পাৰে আপোনালোকে থেংক ইউ গাইজ তো মাছখোৱাৰ ইয়াৰ ওচৰত যে আছে ব্ৰহ্মপুত্ৰৰ ওচৰত হাৱা তো ইয়াতে আহিলে ইয়াৰ ভাই দোকানত ভাল ফুচকা বনায় ধুনীয়া বনায় তো ইয়াতে আহিব পাৰে ভিডিঅ'টো বেছি দীঘল নকৰোঁ এইখিনি ইয়াক দেখাই কেনে আজি যিটো ভিডিঅ' এইখিনি ব্লগ থেংক ইউ